হয় অসমীয়া বাপতি হাঁহৰ ৰঙালী প্ৰীতিক আদৰিবলৈ এতিয়া সাজু হৈছে প্ৰতিগৰাকী অসমীয়া আৰু চৌদিশে আৰম্ভ হৈছে এতিয়া বিপুল কৰ্মশালা এই মুহূৰ্তত উপস্থিত আছো মই গোলাঘাটৰ সমন্বয় ক্ষেত্ৰৰ বাকৰিক মোৰ সহযোগী কলেজে দেখুৱাব যে অসম ছাত্ৰ পৰিষদৰ যি গোলাঘাট জিলা সমিতি আছে তেওঁলোকৰ উদ্যোগতে বিহু হলা বিহু কৰ্মশালা তেওঁলোকে অনুষ্ঠিত কৰিছে যোৱা 28 মাৰ্চৰ পৰা আৰু মই দেখুৱাবলৈ যত্ন কৰিম যে অভিজ্ঞ প্ৰশিক্ষকৰ যোগেদি তেওঁলোকে এই বিহু কৰ্মশালা ইয়াতে অনুষ্ঠিত কৰিছে আৰু এই মুহূৰ্তত আপুনি যি দেখিছে কেমেৰা লেন্সত এয়া নীলাক্ষী বৰগোহাঁই লতাশিলৰ বিহু সম্ৰাজ্ঞী তেওঁৰ নেতৃত্বতে এই মুহূৰ্তত গোলাঘাটৰ এইসকল নাচনীয়ে তেওঁলোকে কঁকাল ভাঙিছে আমি পোনপটীয়াকে তাৰ মাজলৈ সমাজলৈ যত্ন কৰিম আৰু এই মুহূৰ্তত চাওক যে ঢোলৰ চাপৰত এইদৰে কঁকাল ভাঙি প্ৰতিগৰাকীয়ে নাচিবলৈ যত্ন কৰিছে আমি তাৰ মাজলৈ এই মুহূৰ্তত পোনপটীয়াকে সোমাই গৈছোঁ।